হেল্ল' এভৰি ওৱান ৱেলকাম টু জ্ঞানশীলা চ' লৈছোঁ আকৌ ফাইভ মিনিট জি কে চেলেঞ্জ আহিবলগীয়া তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কাৰণে পাৰ্ট ফিফটিন অ'কে ইয়াৰ আগত অলৰেডি আমি চৈধ্যটা পাৰ্ট ডিছকাছ কৰিছোঁ যদি চোৱা নাই চাওক আৰু ভিডিঅ'ৰ আপডেটছবিলাক পৰে থাকিবলৈ আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু শ্বেয়াৰ কৰিব ভিডিঅ'বিলাক আপোনালোকৰ বন্ধুবৰ্গৰ মাজত যিয়ে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাই আছে চ' জি কে আৰু ছ'চিয়েল ষ্টাডিছৰ ওপৰত আমি গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ আলোচনা কৰি আছোঁ পৰীক্ষাত আহিবলগীয়া অ'কে ত' আজি প্ৰথম প্ৰশ্নটোত আছে ইণ্ডিয়া ষ্টাৰ্টেড পাৰ্টিচিপেটিং ইন অলিম্পিক গেমছ ইন দ্য ইয়াৰ কিমান চনত ভাৰতে পোনপ্ৰথমে অলিম্পিকত অংশগ্ৰহণ কৰিছিলে ত' ইয়াতে আছে ঊনৈছশ ঊনৈছশ তিনি ঊনৈছশ পোন্ধৰ ঊনৈছশ পঁচিছ আৰু শুদ্ধ উত্তৰটো হ'ব ইয়াতে অপশ্যন এ ঊনৈছশ নাইনটিন হাণ্ড্ৰেড তেতিয়া প্লেয়াৰে ইন্ডিয়া রিপ্রেজেন্ট করেছিল সেই প্লেয়াৰগৰাকী একচুৱেলি এংলো ইন্ডিয়ান আসে নর্মান প্রিট বুলি তেখেত এংল ইন্ডিয়ান আসলে বাট তেখেতে ইন্ডিয়া রিপ্রেজেন্ট কৰিছিলে ঊনৈছশ চনৰ অলিম্পিকত ঠিক আছে নেক্সট কুয়েশন কণ্ডিয়ান ডান্স ইজ এ কমন ডান্স অফ এইটো কৰ নৃত্য হয় কণ্ডিয়ান নৃত্যটো কোনখন দেশৰ হয় ভুটান শ্ৰীলংকা নেপাল ম্যানমার আৰু শুদ্ধ উত্তৰটো হব অপশন বি শ্ৰীলংকা নেক্সট কুয়েশন হু এমং দ্য ফলয়িং ৱ ৱাজ দ্য অথৰ অফ দ্য বুক ৱেটিং ফৰ এ ভিছা এই কিতাপখন কোনে লিখিছিলে ৱেটিং ফৰ এ ভিছা বুলি এখন কিতাপখনৰ লেখক কোন আছিলে বি আৰ আম্বেদকাৰ মহাত্মা গান্ধী দাদাভাই নাৰজী স্বৰজনী নাইডু আৰু কাৰেক্ট এন্সাৰ হ'ব অপশ্যন এ বি আৰ আম্বেদকাৰ নেক্সট কুৱেশ্যন হুইচ প্লেচ ইজ অলছ' ন'ন এজ দ্য লেণ্ড অফ ৱাৰিয়াৰ্চলৰ কোনখন ঠাইত যোদ্ধাৰ ভূমি বুলিও জনা যায় লেণ্ড অফ ৱাৰিয়াৰ্ছ বুলি কোনখন ৰাজ্যক কোৱা হয় মহাৰাষ্ট্ৰ নাগালেণ্ড মণিপুৰ কাশ্মীৰ কে বল শুদ্ধার উত্তর হবো অপশন বি নাগালেন্ড ওকে তারপর কুয়েশন নম্বর ফাইভ হোয়াট ইজ দ্য ফুল ফর্ম অফ এ এল ইউ এই কম্পিউটার কুয়েশন হয় এ এল ইউর ফুল ফর্মটা কি আর্থমেট্রিক লজিক ইউনিট আর্থমেট্রিক লিমিটেড ইউনিট আর্থমেট্রিক লজিক ইউটিলিটি আর্থমেট্রিক লজিক ইউনিভার্সেল আর শুদ্ধ ইয়াতে হব অপশন এ আর্থমেট্রিক লজিক ইউনিট ওকে সো আমার এই দুটা নতুন পিডিএফ লঞ্চ হয়েছে আপোনালোকৰ কাৰণে ভাল খবৰ আৰু যি দুটা এটা হৈছে মকটেজ ছিৰিজ থ্ৰী হাণ্ড্ৰেড এম চি কিউ যিটোৰ মূল্য হৈছে ৰুপিচ ছেভেণ্টি ফাইভ আৰু আনটো হৈছে টু হাণ্ড্ৰেড এম চি কিউ অন জি কে এণ্ড ছ'চিয়েল ষ্টাডিজ যিটোৰ মূল্য হৈছে ৰুপিচ ফিফটি ফাইভ দুইটা একেলগত যদি লয় এটা পি ডি এফ ফ্ৰী আছে অধিক জানিবৰ বাবে আমাক হোৱাটছআপ কৰক হোৱাটছএপ নাম্বাৰ স্ক্ৰীণত দি দিছোঁ এইটো নাম্বাৰত হোৱাটছএপ কৰিলে আপোনালোকে পি ডি এফ কেইটা ল'ব পাৰিব লগত ফ্ৰী অফাৰটো পাব অ'কে চ' নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ ছিক্স আন্দামান নিকোবৰ শ্বেয়াৰ মেৰিটাইম বৰ্ডাৰ উইথ আন্দামান নিকোবাৰে কাৰ কাৰ লগত সামুদ্ৰিক সীমা শ্বেয়াৰ কৰে অ'কে সামুদ্ৰিক সীমা সুধিছে ত' ইয়াত আছে ইণ্ডোনেছিয়া থাইলেণ্ড ম্যানমাৰ অল অফ দ্য এব কি হ'ব শুদ্ধ উত্তৰটো হ'ব আন্দামান নিকোবাৰে ইণ্ডোনেছিয়াৰ লগত কৰে থাইলেণ্ডৰ লগত ম্যানমাৰৰ লগত তিনিওখনৰ লগতে কৰে অল অফ দ্য এবভ ইজ দ্য কাৰেক্ট এনচাৰ ঠিক আছে তিনিওখনৰ লগতে কৰে আন্দামান নিকোবৰ ত' আন্দামান নিকোবৰৰ ৰাজধানী কি সেইটো সুধিব পাৰে পৰীক্ষাত পৰ্ট ব্লেয়ৰ তাৰপিছত হু এমং দ্য ফলয়িং ইজ আৰ দ্য ফাউণ্ডাৰ অফ গুগল গুগলৰ আৱিষ্কাৰক কোন হয় লেৰি পেচ চাৰ জিবিন বথ এ এন বি ৰয় টমলিনচন ত' কি হ'ব শুদ্ধ উত্তৰ ইয়াতে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি বথ এ এন বি লেৰি পেচ আৰু চাৰ জিবিন দুয়োটাই গুগলৰ ফাউণ্ডাৰ আৱিষ্কাৰক হয় নেক্সট কুশল কোঁৱৰ ৱাজ হেংড অন কুশল কোঁৱৰক কেতিয়া ফাঁচি দিয়া হৈছিলে নাইণ্টিন ফৰ্টি টু নাইনটিন ফ'ৰ্টি থ্ৰী নাইনটিন ফৰ্টি ফাইভ নাইণ্টিন ফৰ্টি ছিক্স আৰু কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিল কেতিয়া এই চনটো আছিলে নাইনটিন ফৰ্টি থ্ৰী ঊনৈছশ তিয়াল্লিছ চনত কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিলে অ'কে নেক্সট ডিব্ৰুগড় ইউনিভাৰ্চিটি ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্থাপনা কেতিয়া হৈছিলে নাইনটিন ফিফটি নাইনটিন ফৰ্টি এইট নাইনটিন ফিফটি ফাইভ নাইণ্টিন ছিক্সটি ফাইভ আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ব কি নাইনটিন ছিক্সটি ফাইভ গুৱাহাটী ইউনিভাৰ্চিটি কেতিয়া এষ্টাব্লিছ হৈছিলে নাইনটিন ফৰ্টি এইট ডিব্ৰুগড় ইউনিভাৰ্চিটি নাইণ্টিন ছিক্সটি ফাইভ আৰু ডিব্ৰুগড় মেডিকেল কলেজখন হৈছে আমাৰ অসমৰ প্ৰথমখন মেডিকেল কলেজ সেইখন অসম মেডিকেল কলেজ বুলি কোৱা হয় প্ৰথমতে সেইখনৰ নাম আছিলে ভেৰি হোৱাইট মেডিকেল স্কুল এইখিনিও মনত আহিছে কৈ দিছোঁ ইম্পৰ্টেণ্ট হয় তাৰপিছত নেক্সট কুৱেশ্যনটোত কি আছে দ্য ফাৰ্ষ্ট ছেচন অফ আছাম সাহিত্য সভা ৱাজ হেল্থ এট হুইচ প্লেচ অফ শিৱসাগৰ আজিৰ সকলোতকৈ যিটো হট কুৱেশ্যন এইটো হৈছে এইটো ক'তো পোৱা নাই হয়তো আপোনালোকে আজিলৈকে অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন শিৱসাগৰত হৈছিল বুলি সকলোৱে জানো শিৱসাগৰৰ ক'ত হৈছিলে ভেৰি ইম্পৰ্টেণ্ট ইয়াতে ৰূপহী পথাৰ শিৱসাগৰ কলেজ জেৰেঙা পথাৰ চৰাইদেউ কি হ'ব শুদ্ধ উত্তৰ ত' এইটো শুদ্ধ উত্তৰটো হ'ব অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন শিৱসাগৰৰ জেৰেঙা পথাৰত হৈছিলে নাইনটিন চেভেণ্টি ঊনৈছশ সোতৰ চনত যিখন জেৰেঙা পথাৰত হৈছিলে আৰু প্ৰেছিডেণ্ট কোন আছিলে পদ্মনাথ গোহাঁই বৰুৱা যদি সোধে অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক কোন আছিলে ফাৰ্ষ্ট ছেক্ৰেটাৰী অফ আছাম সাহিত্য সভা কোন হয় কমেণ্ট ছেকশ্য়নত এইটো কমেণ্ট কৰক আপোনালোকৰ কাৰণে আজি হোমৱৰ্ক ৰাখিলোঁ অসম সাহিত্য সভাৰ প্ৰথমগৰাকী সম্পাদক কোন আছিলে হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী অফ আছাম সাহিত্য সভা অ'কে চ' আজিৰ ভিডিঅ'টোৰ কাৰণে কুৱেশ্যন আনচাৰ এইখিনি আৰু এই দুখন হৈছে আমাৰ আছামিছ মিডিয়ামৰ ই বুক পি ডি এফ দুটা যদি আপোনালোকে এই দুটা ল'ব বিচাৰে তেতিয়াহ'লে আমাক যোগাযোগ কৰক হোৱাটছআপ নম্বৰ স্ক্ৰীণত দি দিছোঁ দেৰি নকৰিব ই বুকখিনি যদি লোৱা নাই লগ নাইবা ডেছক্ৰিপশ্যন বক্সত ই বুকৰ লিংক দিয়া আছে ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই লিংকত ক্লিক কৰি তাতো আপোনালোকে ই বুক ল'ব পাৰিব অ'কে চ' ডেটছ অল ফৰ টুডে ইফ ইউ লাইক দা ভিডিঅ' প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৱাৰ চেনেল এণ্ড প্ৰেছ দ্য বেলাইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৰ ভিডিঅ' টিল দেন কিপ লাৰ্ণিং কিপ শ্বেয়াৰিং জয় হিন্দ